আছে আর নামঘৰ উদ্ধাৰৰ মোক এতে অলপ আহিলে ভাল বলে কিন্তু মই নিশ্চয় তাক মই প্ৰমিছ কৰিছে মই আহিম বলে আহি সবক লগ পাই আৰু এক আন্দোলি মাৰি বাকী যিমান বস্তিৰ মানুহ সবক লগ পাই খুব ভাল লাগিলে বেছি সময় সময় পোৱা নাই ক'লে অলপ দেৰ কাৰণে আহিলেও মই মনৰ পৰা বহুত ভাল লাগিছে আৰু সেইটো পূজাৰ কাৰণে আৰু কিবা ইয়াত এই এৰিয়াৰ কাৰণে কিবা দৰকাৰ হ'লে নিশ্চয় মদত আৰু হিমা দাস কাৰণে সবেই প্ৰে কৰিব লাগে এনেকুৱা এই দিন আন্দোলন মাৰি পৰা গৈ ইমান আমাৰ কাৰণে এই নামটো কমাইছে আৰু এতিয়া বি ই প্ৰেক্টিছ কৰি আছে এতিয়া গেপত আছে আমি সবেই তাৰ কাৰণে প্ৰে কৰিব লাগে তাই আৰু আমাৰ কাৰণে নাম তলে আনিব গৌরব করে থাকিব ভারতবর্ষের কারণে আর মেডেল জিতি আনব সেইটার কারণে আমি প্রার্থনা করে আছি।